নগাঁৱৰ পুৰণি গুদামত ডাম্পাৰৰ দুৰাত্ম, কথমপি প্ৰাণ ৰক্ষা এগৰাকী মহিলাৰ। ফ'ৰৱে নিৰ্মাণত ব্যৱহৃত ডাম্পাৰ পিছুৱাই আনি উঠালে চলন্ত স্কুটিত। দুৰ্ঘটনাটোৰ ফলত সম্পূৰ্ণৰূপে চুৰমাৰ মহিলাগৰাকীৰ স্কুটিখন। স্কুটিখনৰ পৰা জঁপিয়াই নিজৰ প্ৰাণ ৰক্ষা কৰিলে মহিলাগৰাকীয়ে। দুৰ্ঘটনা সংঘটিত কৰি কিছু দূৰত ডাম্পাৰ এৰি পলায়ন কৰে চালক হেণ্ডিমেনে। গুৰুতৰভাৱে আহত মহিলাগৰাকী আউনীআটীৰ টুলটুল শইকীয়া বুলি জানিব পৰা গৈছে। স্থানীয় ৰাইজৰ সহযোগত ততাতৈয়াকৈ নগাঁৱলৈ প্ৰেৰণ কৰা হয় মহিলাগৰাকীক। পুৰণি গুদাম কলেজৰ ওচৰত বুলি কয়। এইখিনি ইয়াত কি হৈছে এতিয়া? টাৰ্ণিঙত এইখিনিতে এখন ডাম্পাৰ ৰখি আছিলে, তাত পিছফালৰ পৰা মহিলা এগৰাকী স্কুটিত আহি আছে, ডাম্পাৰখন তেনেকুৱাতে বেক গিয়াৰ লগাই দিলে, বেক পৰি দিলে, মহিলাগৰাকীয়ে গম নাপালে ডাম্পাৰৰ তলত সোমাই গ'ল, কিন্তু মানুহজনী বাহিৰত পৰি গ'ল। মানুহজনী দুৰ্ঘটনাৰ পৰা বাচি গ'ল, কিন্তু স্কুটিখন টুকুৰা টুকুৰি হ'ল। বেছিকৈ হৈছে নেকি দুৰ্ঘটনা? বেছিকৈ তেওঁ দুখ চুখ পাইছে নেকি? তেওঁ দুখ টুখ পাইছে, কিন্তু দুখ তেনেকৈ জখম নাপালে, তেওঁ আঘাত হোৱা নাই, গ'ল স্কুটিখন তলত সোমাই গ'ল চকাৰে, সম্পূৰ্ণ বাচিলে। তেওঁ কি কয়, ডাম্পাৰখন সেইখন, ডাম্পাৰখন তাত আছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট।